ৱেলকাম বেক টু মাই চেনেল আৰু মই সন্তোষ স্বাগতম জনালোঁ এটা নতুন ভিডিঅ'লৈ। আৰু গাইছ মই এতিয়া আছোঁ ৰঙামাটি চেণ্টাৰত আৰু আজি মেট্ৰিকৰ এক্সাম আছে, আজি হিন্দী আছে, তো সেইকাৰণে আহিছোঁ চেণ্টাৰ, আমাৰ গাঁৱৰ লগৰবিলাকৰ লগত আহিছোঁ। তো এতিয়া সময় 8:15 হৈ গ'ল আৰু বাকী চেক কৰি কৰি সোমাই আছোঁ ভিতৰত। তো আমি যাওঁ এতিয়া গেটফালে অলপ চাব লাগিব। আজি ভিডিও সকলে চাই থাকিব আৰু আজি বতৰ একেবাৰে ঠাণ্ডা ঠাণ্ডা লাগি আছে। কি ব্ৰত কৰিছে আহিছ, ভালকে দিবি এক্সাম। আৰু এই চবেই এতিয়া সোমাই গ'ল, বাকী এইবিলাক চব গাৰ্জেনবিলাক হয় এনেই বাহিৰত আছে। আৰু এতিয়া সময় 8:30 হৈ গ'ল আৰু চব কেণ্ডিডেট ভিতৰত সোমাই গ'ল চেণ্টাৰ চব। আৰু এজন আহিছিল এই সোমালে, চাওঁ আৰু কিমান দেৰি হ'ব। 9:00 ষ্টাৰ্ট হ'ব চাগে একদম। আৰু গাইছ এইটো গোপাল হয় আৰু গোপালে কিবা এটা কম বুলি কৈছিলে। বাই বাই টাটা গুড বাই গয়া। আৰু গাইছ আমি এতিয়া স্কুলৰ পাছফালে গৈ আছোঁ আৰু এতিয়া সময় 9:00 10 মিনিটমান আছে আৰু সোমালে আৰু বেল মাৰি দিলে এতিয়া। আৰু স্কুলটো কিমান ডাঙৰ আছে চেণ্টাৰটো, ৰঙামাটি চেণ্টাৰ। আৰু গাইছ আজি মেট্ৰিকৰ 4th এক্সাম হিন্দী আছে, তো 3rd এক্সামটো চায়েন্সটো পেপাৰ লিক হোৱাৰ কাৰণে কেঞ্চেল হৈ গ'ল। তো আজি এক্সামটো ভালে ভালে হ'লেই হৈ গ'ল। আৰু আৰু চায়েন্সৰ এক্সামটো একেবাৰে লাষ্টত কৰি দিলে 30 তাৰিখলৈকে। গাইছ আমি এতিয়া মহাৰাজা হোটেল গৈ আছোঁ চাহ খাবলৈ, মই অবিনাশ আৰু মৌচম গৈ আছোঁ। ঐ জলদি আহ। আৰু ইয়াতে আছে মহাৰাজা হোটেল আৰু বেছি দূৰ। আৰু গাইছ আমি ৰাতিপুৱা এবাৰ গৈছিলোঁ চাহ খাবলৈ আৰু এতিয়া গৈ আছোঁ, এতিয়া মৌচম খোৱাব চাহ। কামেই আছে সেইকাৰণে আজি মৌচম আমাক পাৰ্টি দিছে। এতিয়া আমি যাওঁ মহাৰাজা হোটেল আৰু তাত চাহ খাম, তাৰপাছত লগ পাম। তো ভিডিঅ'টো চাই থাকিব। কেক আনিব থাৰ ইজ মাই ফেভৰেট থাৰ, অ' মাই গড। আজি ইমান ওচৰৰ পৰা থাৰ চাইছোঁ বে থাৰ। আমি এতিয়া চিংৰা খাবলৈ আহিছোঁ মহাৰাজা হোটেল, চিংৰাটো চাওঁ চিংৰা। কি লাগে তহঁতক, কি লাগে ক, কিমান পইচা লাগে? আমাৰ ইয়াত আশা হৈ গ'ল আৰু এতিয়া চেণ্টাৰ গৈ আছোঁ। অসম অসম কেছে হ'ল ভালে হ'ল, কিবা খোৱাবা নেকি? হাই গাইছ টিছু পেপাৰ ল'লোঁ মই, দীঘল আছে ইয়াত, এইটো পুছিব পৰা নাই লাগি। और अभी तो रुको, क्लाइमैक्स अभी बाकी है। खाना खा पेला पैसा बिल मोर ऊपर दी दिले, पैसा बिल मोर बिल तो दिबल हो गल मो 120 र र र र भाल के मिलाई। खाना खाला सिंगरा खाला है तो जगत मा मिठाई सिलाई लई लेसे लोन ना पालो तो बिल बिल लई आसे 120 टका बिल दी लई गल। हां हेतो निसा मानु लबले गेंदा होटल नाही बत भाई, एकदम नै आइबो। थैंक यू गाइस, थैंक यू। আৰু গাইছ আমি এতিয়া মহাৰাজা হোটেল পৰা আহি গ'লোঁ আৰু চেণ্টাৰ ফালে গৈ আছোঁ আৰু চিংৰা আৰু চাহ খালোঁ মৌচুমীৰ ফালে। নাই গাইছ এনে কৈছে মই খোৱালোঁ 120 টকা। মৌচুম মানে কাপোৰ কিনিলে, কি কাপোৰ কিনিলে সেইটো অলপ পাছত গম পাব। বাৰ্থডে গিফ্ট কিনিছে মৌচুমীৰ, কুৰ্তি কিনিছে গিফ্ট কৰাৰ কাৰণে।
মৌসুমৰ ভণ্টিৰ কাৰণে মৌসুমে গিফ্ট কিনিলে তো সেইকাৰণে মৌসুমে আমাক পাৰ্টি কৰিলে এটা 10 টকা অকল চকলেট আৰু মই একো নাই কিনা লাগে ইয়াৰ অকল 10 টকা চকলেট অঁ জুৰ আছে মানুহ